ভিতরে খাই লোপরা নাছিল, যা দুদিনে মানে একু খাবা নাই, নাচিবা নাই, কলে ওলাইও যাবা নাই, মানে একু বুঝি নাই পড়া, মানে কি করো? তাই অল্প ধৈর্যই ধর, তার বাহিরে মানে একু আশা দেখা নাই। ও মইনা, মইনা ও এই গরম পানি কন খাই দেচোন, ল গাটো ভাল লাগিব, ল ল আকৌ উড়িব চাবি। ইমান জোরছে কিয় মারিছ? মরমত লগা, আরামত লাহেকে লগা, মরমত। ও মাই গড, মই ইমান বেছি ধুনিয়া, ওয়াই! সেলফি এখন লও হা, তহতে কিজনিয়া, গোটেই কিজনিয়া ইমান ভাল লাগিছে, ইমান ভাল লাগিছে ন, আমার সুপহিবা ইমান মরম। উফ, কান হেল্প, মানে বই তহত কিবা এটা খুৱাই দিবা। আরে সতী মা, দাঁত দুখ নধৰিবা, এজনী সৰস্বতী মা নহয়, আমাৰ চুপহী, আমাৰ দেবেন কোৱাদেহঁতৰ হেৰি। আচ্ছা, এজনী ক'ত হেৰালে? গৰু ছাগলী হাৱা শুনিছো, এনেকে মানুহ হেৰা নেকি? না, এজনী হেয়াল
দুজনী হেল তিনিজনী হেল চাৰিজনীও হেল পাঁচজনীও হেল খা এইজনী কোন তহঁতক কিজনী হল যদি বৈ যা যা ভগৱানে পোস্তা মাৰ নেকি ভাবিছে তই হেৰালি আৰু তোক বিচাৰি ইয়াতে পোস্তা মাৰিছে গাইজিলি এইজনী মই বোলে নানু এই গাধটোক কৈ দে যে তাত কোনো মানুহ হেৰালে বুলি পোষ্টাৰ লগোৱা নাছিলে সেইখনত ডাঙৰ ডাঙৰ আখৰে লিখা আছে যে মই ৰিলছৰ কৰ্মশালা দিছোঁ বুলি আৰু সেইকাৰণে মই ইংৰাজীটো লিখা নাছিলো কিয় কৰ্মশালা ৰিল বনোৱাৰ চুপহী বাই দেওবাৰে কৰ্মশালা পাতিছে ৰিল বনোৱাৰ তাতে আমাক শিকাব ৰিলচ কেনেকে বনাব লাগে তোৰ যদি মন আছে তই আহি যাবি মাত্ৰ এশ টকালৈ এশ টকাটো কিয় ভৰ্তি মাচুলটো আবেলি যে চুলাই খাবলৈ যাওঁ সেইখিনি কি ফ্ৰীত পাওঁ এই গাধটোৰ লগত মুখ চুপতি মাৰি থাকিবলৈ সময় নাই এক চব বস্তু ফ্ৰীকে লাগে লেটছ গ' নানু আৰু বহুত ইম্পৰ্টেণ্ট কাম আছে তই ফোন এটা কৰা হ'লে ময়ে গ'লোহেঁতেন আচলতে মোৰে ওলাই আহিবলৈ মন গৈ আছিল ঘৰখনত সোমাই থাকিলে কিবা বেয়া বেয়া চিন্তাবোৰহে মনলৈ আহি থাকে ছোৱালীজনীৰ মুখলৈতো চাবই নোৱাৰি সদায় হাঁহি থকা ছোৱালীজনীৰ মুখত আজি হাঁহি এটাও নাই এৰা অ' খুৰীদেউ আগতে কাম কৰিলে মানুহে সুস্থ সমালোচনা কৰে আজিকালি আকৌ ট্ৰলহে কৰে এই ট্ৰল শব্দটো ইমান ভয়ানক মই ভবাই নাছিলোঁ মানুহক খাবলৈ নিদিয়ে শুবলৈ নিদিয়ে এজনী অচিনাকি ছোৱালীৰ কথা ইমান বেয়াকৈ ক'ব পাৰে খুৰীদেউ মই না তই মই কথাবোৰ অলপ সহজ কৰি দিব লাগিব যিজনী ছোৱালীয়ে ভিডিঅ' দিয়াত দেৰি হ'লে মানুহে সুধি সুধি তত নিদিয়া কৰে সেইজনী ছোৱালীকে এতিয়া সেইখিনি মানুহে দিনে ৰাতিয়ে গালি পাৰি আছে ভুলটো মোৰে মানুহৰ যেতিয়া কাম থাকে কোনোবাই ৰঙালাও এচিটি কোনোবাই জাতিলাও এটা কোনোবাই মাস্ক এটামান দি থৈ যায়হি ময়ো ৰাখি থওঁ মই ৰাখিবই নালাগিছিলেও মোৰ ভুলৰ কাৰণে এতিয়া মই নাই শাস্তি পাই আছে নানুহঁতৰ সৈতে কৰ্মশালা পাতিছে ঘৰে ঘৰে গৈ ৰিল বনাবলৈ শিকাইছে তহঁতি ইমান দেৰি কিয় কৰিছ বাৰু তাতে আজি ফাৰ্ষ্ট ডে বহুত ইৰেছপনচিবল দেই আচ্ছা আজি প্ৰথম কৰ্মশালাটোত আমি কি শিকিম গম পাইছানে কি শিকিম আমি এইটো হাই গাইজ আকৌ লাইভ আহিলো এইখন হৈছে মোৰ তাঁতশাল এইটো হৈছে মাকো আৰু এইখন মোৰ মচুৰ ৰঙৰ চাদৰ আকৌ আহিলো জানেনে আজি এটা ডাঙৰ খবৰ লৈ পিছে কথাটো গম পাইছেনে নাই এই নিৰ্মলৰ জীয়েকে পলাই যোৱা কথাটো নহয় ইটো ইটো কম বাৰু ৰ'ব
ৰবি, পানী এগ্লাচ দেচোন। আজি বাৰু মোৰ কাপোৰযোৰ কেনেকুৱা লাগিছে? হেল্ল' দোস্ত, আজি আপোনালোকক দেখাম দাড়ি কেনেকে কাটে। এয়া হৈছে চাবোন, এনেকে পানীত দিব, এনেকৈ এনেকৈ লগাব, দুইফালে লগাব, অকণমান গলৰ পিনেও লগাব, এনেকে এনেকে। ঠিক আছে, এইটো হৈ গ'ল, এইটো ল'ব, এনেকে ল'ব, এইটো পুৰা একদম এনেকে ঘঁহিব। এজনী হামারে আসাম কে কাজি নেমো হে আর ইসে হাম গরমি কে দিন মে কাট কর নিচোড় কর থোড়া সা চেনি নমক আর পানি মে ডাল কর গোল কর ইসে হাম শরবত খায়েঙ্গে আর কেসে খায়েঙ্গে গটক গটক গটক। আমি মিউজিক তো লগাবলে কাবো লাগিব, কেতিয়া হে ভাল হব, কইজনী বনালি সারিল বড়িয়া বড়িয়া। ভাষা মানে প্ৰৱেশত গেট নিজে নিজে খুলি গৈছে। থেংক ইউ। গোটেই গাঁওখন মিনা বজাৰ ঘূৰাই দিম। তই মইনা কিহত ঘূৰাবলৈ কি বুলি কৈছ? নিজে গেলা খাই কব নোৱাৰি হুলাত পৰি থাক, এতিয়া আকৌ তই মইনাকে স্কুটিত ঘৰ হা? একদম ফুট ফুট ইয়াৰ পৰা। আৰু নাহো ঘণ্টা, আহিলে নিলো কাটিম তোর। শুনিছে? মই কথা এটা ভাবিছো, মই নহলে এপাক মইনাহঁতৰ ঘৰ পৰা আহোঁগে নেকি? যিমান যি নহলেও তাই জানো মোৰেই ভতিজি নহয়, আৰু ইমান ডাঙৰ বিপদ এটাত মই যদি খুৰী এজনী হৈ সিহঁতৰ কাষত নাথাকোঁ মানুহে কি বুলি ক'ব? মই কথাটো কালিৰে পৰা ভাবি আছিলোঁ। তুমি গালি দিয়া বুলিহে মই একো কোৱা নাছিলোঁ, তাতে আকৌ জীৱনত যিটোহে ভীষ্ম প্ৰতিজ্ঞা লৈ থৈছা। আপুনিনো সেই তিনিবছৰ আগৰ কথাখিনি কিয় মনত পেলাই দিব লাগে? জা জোৱালীৰ মাজত ইটো সিটো লাগিয়েই থাকে। মই যিহেতু সৰু, ময়েতো আগবাঢ়ি যাব লাগিব। ও আই, আজি বেলি পশ্চিমফালে উদয় হ'ল যেন পাইছোঁ। কি ক'লে? পিঠা পিঠা দুটামান বান্ধি দিওঁ নেকি? হেল্ল' হেল্ল' মইনা, মনটো এতিয়া মাৰি আছো, বেছি ভাবি নাথাকিবি আকৌ, আমিবোৰ আছো নহয়, মানুহে তোক বৰ ভাল পায় জান, মোক
এতিয়া সুধি আছে যে তোৰ নতুন ৰিল কেতিয়া আহিব। মই আকৌ কৈ দিছোঁ যে এবাৰ ধামাকা ৰিল আহি আছে, আৰু তোৰ সেই বিহু ৰিলটো যে 1,000,000 হৈ গ'ল জান। মৰিলেও তোৰ ঘৰত মই মুখ চাবলৈ নাহো, পানী এটুপি দিবলৈ নাহো। তই আজি মোক যিখিনি অন্তৰত দুখ দিলি চাই থাক, তোৰ পদূলি আদি মই পাৰ হৈ নাহো। তোৰ ভেটিত তিতালাও গজিব চাই থাক। হেৰি, লাল চাহকে আনিছো দেই, বেয়া নাপাব। কিনো দুকাপ লাল চাহ, দুকাপ গাখীৰ চাহ বনাওঁ। আমি আকৌ লাল চাহ খাই পোৱাই নাই নহয়। আমাৰ মানে ঘৰত গাই এজনী আছে, ডেইলি দুখেৰকৈ গাখীৰ দিয়ে। মিলি এইবাৰ মেট্ৰিক পাছ কৰিব যে, সেইকাৰণে তাইক অকণমান খাবলৈ দিওঁ, বেচা কিনা নকৰোঁ। থাকোঁতে আমাৰো গাই এজনী আছিলে নহয়, তেতিয়া আমিও গাখীৰ চাহে খাইছিলোঁ। পিছে হেৰি, ৰাতিপুৱাই তলত বহি বহি গাখীৰ খীৰাবলৈ কষ্ট পাওঁ মই, সেইকাৰণে বিকি দিলোঁ। আমাৰ আকৌ কণমাই কথা বেলেগ, চুটি চাপ মানুহ, খীৰাও বুলি ক'লে থিয় থিয় খীৰাই দিব পাৰে আৰু গাখীৰকণ। শৰাই পইচাটো তেনেহ'লে কাইলৈ আহি দি যামহি। অঁ, আমি থানলৈ গ'লে মুগা মেখেলা আৰু ক'লা পাৰি চাদৰ পিন্ধি যাম দেই। অঁ, ক'লা পাৰি চাদৰ আকৌ মোৰ নাই নহয়। কেলে, যোৱাবাৰ বিহুত মই এখন দিয়া নাছিলোঁ জানো? ই থ, সেইখন মোলে সাঁচতিও নহয়। আৰু তাই জোখত বোৱা চাদৰখন জানো মোলে হ'ব? আপোনালোকে কওকচোন। অ বাইদেউ, আপুনি কিন্তু কথাই কথাই মোক চাপৰ বুলি কৈ থকাটো মই ভাল নাপাওঁ এইবোৰ কথা। ওৱাই, কিনো কথাটো বাৰু? এই চাপৰ মানুহজনীক চাপৰ নকয়, মই দীঘল বুলি ক'লেহে হ'ব। চাচোন বাৰু তোক কেনেকৈ দীঘল কম, তই কচোন নিজে। আপুনি ক'লা যে ক'লা, আপোনাৰ পেটটোও ক'লা, একে ধুৰা কাউৰী নিচিনা ক'লা। আপোনাৰ ঘৰলৈ মই মুটিবলৈ নাহো, মই না ৰিল বাচি বাচিহে খাবলৈ আহিছে। মই একদম চাহৰ যোগ্য নহলো এখন ঘৰলৈ আহি পেলাই, জানো আপোনালোকৰ স্বভাৱ চৰিত্ৰ। তৰুৱাৰ খংটো সামৰ বাইদেউ, দেখিছা নহয় মাক যি এক দুইজনী অৱস্থাই নাই। ককাইদেউ ঢুকোৱাৰ পাছত ডাঙৰ বুলিবলৈ এতিয়া তয়ে আছ, এতিয়া তয়ো যদি গা এৰা দিয় মানুহে আৰু সুবিধা ল'ব। জেদ ধৰি থাকিলেনো কিডাল হ'ব? আজি গৈ মইনা মুখখন দেখি মোৰ চকু পানীয়ে ৰখাব পৰা নাই। সেইটো মইনাৰ মাত নহয়নে? অঁ, মইনা বা দেখোন, সিহঁতৰ ঘৰত কিবা এটা হৈছে হ'বলা। যৌৱনৰ
মানে গোটর মিটিংত টাকা 20,000 কোনোবাই দিছিলে, সেটোকে নহলে মোর নামত সুদলে লৈ ল নেকি? এ গোটর পৰা আকৌ লোৱা জানো, আগৰে ধাৰ মাৰিবলৈ আছে, লবটো লাগিব। মানুহজনী কেনেকে মৰিবলৈ দিব নোৱাৰো নহয়। কলে লাগে লেতা, নহয় নতুন কথা।